Horosati puja upolekhe aji amar Brindabanor shooting off dia hoise kiyono amar cinematographer Bipul Das aji byosto hoi thakibo Rajgoror Horosati puja bhagot aru ei Rajgoror ji puja bhagoloi teoluke amak nimontron disse aru Brindaban porialok aru ami itimonte goi asu ear Rupam da gari cholai ase aru khub traffic jam byosto hokolu ulai hise aji botor to beya asile kintu etia bhal korise gotike hokolur mon buro bhal hoise আমারও ভাল হৈছে আমি এটা উলাই আহি আছো পূজা ভাগিলৈ আৰু ৰাজগৰৰ পূজাৰ পিছতে সকে ৰূপমনা আমি দেৱজিতৰ অফিচলৈ যাম নহয় বেংক অফ বৰোদা আমাৰ আপোনালোকে জানে নে মোৰ যিজন হহুৰ দেউতা দেৱজিত দা তেখেতে বেংক অফ বৰোদাত চাকৰি কৰে আজি বহু বছৰৰ পৰা কৰি আহিছে আৰু ব্যস্ততাৰ মাজতো তেখেতে শ্বুটিংও চলাই আহিছে গতিকে তেওঁলোকৰ বেংকলৈ যাম আজি প্রথমতে রাজগড় পূজা ভাগিলে গইল আপনার দেখাম আর আমার পাশফালে ধুনিয়াকে এয়া রিম্পি আজি সরস্বতী পূজা বলে স্পেশাল রিম্পি আজি সরস্বতী পূজা উপলক্ষে রিম্পিয়ে একদম স্পেশালি ধুনিয়াকে উলাই মেলি আহিছে আর আপনার রাজগড় পূজা তাকো লগ পাম আর আপনার কবলে পাই মই খুব ভাল পাম সেদিন আসলে কিবা এটা কথাত গণেশগুড়িত গৈছিলো গণেশগুড়ি নহয় এখন কি বুলি কয় নয়নপুৰ নয়নপুৰলৈ গৈছিলোঁ মোৰ ভণ্টি ৰিম্পিৰ লগত কিবা এটা ব্লাউজ কিনিবলৈ গৈছিলোঁ আৰু ব্লাউজ কিনিবলৈ গৈ আমি সোমালোঁ প্ৰনিকাস বুটিকত আৰু প্ৰনিকাই মোক ক'লে যে আপোনাক এযোৰ মই কাপোৰ গিফ্ট দিম আৰু যিযোৰ কাপোৰ আপুনি আপোনাৰ কিবা স্পেচিয়েল অকেজন নহ'লে শ্বুটিঙত আপুনি পিন্ধিব আৰু সৰস্বতী পূজাত যিহেতুকে নতুন কাপোৰ এসাজ পিন্ধি ওলালে খুব এটা মনটো ভাল লাগে কারণ আধ্যাত্মিক একটা ভাবধারা জড়িত হয়ে আছে আমি পূজা সভা হলে গেলে আমি সাধারণত খুব ফ্রেশকে ধুই থাকা কাপড় এসাজ নাইবা পূজালে যাওয়া কাপড় আমার বেলেগকেই থাকে গতি আজি মই একদম নতুন কাপড় এযোর পিঁধি আছো প্রণিকাস বুটিকর এযোর কাপড় মই ভালকৈ দেখাম আপনার কিন্তু খুব ভাল লাগিলে প্রণিকাকে এই আপাহতে মই ধন্যবাদ জানাইছো আর আপনাদেরও যাব পাৰে খুব ধুনিয়া সুন্দর সুন্দর ব্লাউজ চাদৰ মেখেলা এয়া তেওঁৰ বুটিকত পাব আর তেওঁ বিজনেসটো আসলে বেশিকই অসমতকৈ বেশিকই তেওঁ বাহিরে কাপড় পঠায় গতি প্রণিকালে এই সেগতে মই ধন্যবাদ জানালো থ্যাংক ইউ প্রণিকা ৰাজগড় পূজাখনৰ পৰা এতিয়া আমি উভতি আহিছো বহুত খিচিৰি গুটি আলু ভজা বিলাহী টক বেঙেনা ভজা বেঙেনা ফ্রাই আর কি আছিলে আর লাবড়া ভাজি প্রতিটো আইটেমে আর রসগোল্লা হয়নে পায়স রসগোল্লা প্রতিটো আইটেমে ইমান ধুনিয়া হয়েছিল সচাকৈ ভগবানলে কিবা এটা উৎসর্গা করে পেলে বনালে কেনেকে ইমান ভাল হয়ে যায় আচরিত লাগে আমি ঘরত এনে বনালে সাকে ইমান ধুনিয়া নহব মানে ইমান ধুনিয়া হয়েছে সেইকাৰণে তাত খালো কিন্তু যিহেতুকে আকৌ দেৱজিতদাৰ অফিচত যাব লগা আছে বেংক অফ বৰোদা গতিকে খাওঁতে ইমান বেছিকৈ খাই দিয়া নাই অলপ অলপ খাইছোঁ আকৌ যাতে দেৱজিতদাৰ অফিচত অলপ হ'লেও আমি খাব পাৰোঁ ঠিক তেনেকৈ আহিছোঁ ইয়াৰ পাছত কিবা এটা যাতে খাব পাৰোঁ আমি নৰবম দা এতিয়া আৰু আজি খুব এটা ভাল লাগিছে কারণ ছোৱালীবিলাকক ইমান ধুনীয়া ধুনীয়াকে উলাই আহিছে দেখি পেলাই ভাল লাগি গৈছে স্কুলৰ দিনবিলাক কলেজৰ দিনবিলাক মনত পৰি গৈছে আৰু খুব বহুত ধুনীয়া লাগিছে মুঠতে ৰাস্তাত এনেকুৱা এনেকুৱা লাগিছে একদম কাক চাম কাক নেচাম এনেকুৱা লাগিছে যিয়ে নহওক এতিয়া গৈ আছো আকৌ আপোনালোকক বেংকৰ এই পূজা ভাগ দেখুৱাম বেংক অফ বৰোদাত দেৱজিতহঁতৰ তাতে খিচিৰি খাই আছিলোঁ খুব ধুনীয়া খানা তেওঁলোকেও বনাইছে খাই থাকোঁতে দেখিলোঁ বতৰটো বিৰাট ক'লা কৰি আহিছে বিৰাট একদম হঠাৎ ক'লা হৈ গ'ল সকলোখিনি তাৰপাছত ভাবিলোঁ এতিয়াতো বহুত জোৰকৈ বৰষুণ আহিব তেনেকুৱাতে গম পালোঁ যে উজান বজাৰত সাংঘাতিক বৰষুণ দিছে নগাঁৱত বৰষুণ তাৰপাছত খুব সোনকালে খোৱা বোৱা সামৰিলোঁ দেৱজিতদাক ক'লোঁ আমি যাওঁ দেৱজিতদাই যিহেতু খাই আছিলে আমাক ক'লে 5 মিনিট বহা
5 মিনিট বেংক অফ বৰডাৰ ভিতৰত ঘুমাওতে ইমান ডাঙৰকে হিল বৰখন আহিলে হৰু পৰা ইমান ডাঙৰ হলো আজি লৈকে দেখা নাই এক মুহূৰ্তৰ কাৰণে ভয় লাগিলে তাৰ পিছত ভাবিলো যে নাই ইমান ভাল লাগিছে সাউতে সাউতে গুটি ফ্লোরখন তলৰ মানে গুটি পকাখন বগা হৈ গল আৰু সকলোকে কলো যে কাশ্মীৰত থকা নিচিনা লাগিছে একদম হিল বৰখন তথাপিও লগে লগে চিন্তাও হল ছোৱালীয়ে যোৰহাটত পূজা চাই আছে খোজকাঢ়ি চাই আছে যদিহে তাতে শিল বৰষুণ আহিছে কি হব এনেকুৱা ফিল এটাও হল কিন্তু যোৰহাটত সম্ভৱ অহা নাই ন এতিয়া সুধিলেহে গম পাম যোৰহাটত আহিছেনে নাই কিন্তু গুৱাহাটীত বৰষুণ আহি কেনেকুৱা হল ভিডিঅ' এটা বনাইছো আপোনালোকে চাওক এতিয়া মই আপোনালোকক দেখুৱাম এই বাছখন গ'লে দেখাব পাৰোঁ নাই জানো ৱাট টাৱাৰ এইটো দেখিছেনে এই আমাৰ হেৰি ওচৰ লাষ্ট গেট লাষ্ট গেটৰ দিছপুৰ লাষ্ট গেটৰ এইটো হৈছে ৱাট টাৱাৰ আৰু ইয়াতেই এইখিনি দাঁতিৰ যোনখিনি ঘেৰটো আছে সেইখিনি আচলতে ঘাঁহনি গতিকে ঘাঁহৰ ওপৰত আপোনালোকে দেখিলে গম পাব ঘাঁহ দেখা নাপায় ইয়াত দেখিছেনে বগা হৈ গৈছে বগা এইবোৰ গোটেই বগা বগা শিলগুটি মানে শিলবিলাক এইবিলাক এইবিলাক এনেকৈ বগা হৈ গৈছে গতিকে ভাবক কেনেকুৱা ডাঙৰকৈ আহিছিলে নন ষ্টপ পৰি আছিলে শিলগুটিবিলাক ওপৰৰ পৰা দেখিবলৈ এতিয়া এটা বগা দলি ছাই এখনৰ নিচিনা লাগিছে এই গোটেই ঘেৰটো এতিয়া জাম হৈছে দেখিছে এইবিলাক ট্ৰেফিক জাম হৈছে বৰফৰ দেশত আমি গুৱাহাটীখন বোলে সলনি হৈ গ'ল এনেকে কাশ্মীৰ হৈ গ'ল বোলে গুৱাহাটীখন আজি লাগিছে যে আমি কাশ্মীৰত আছো নেকি ইমান ধুনীয়াকে বৰফৰ মাজত আমি গাড়ী চলাই আছো এইখনেই হৈছে ৰূপমদাৰ গাড়ীখন ৰূপমদাৰ গাড়ীখন যিখিনি ঠাইত থোৱা হৈছিলে তাৰ ঠিক ওপৰতে আছিলে এজোপা সৰু কৃষ্ণচূড়াৰ গছ আৰু কৃষ্ণচূড়াৰ পাতবিলাক কৰি পেলাই প্ৰকৃতিয়ে ৰূপমদাৰ গাড়ীখনত ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি দিছে নেচাৰেল ডেক'ৰেশ্যন এই যে দেখিছে এইবিলাক শিলবিলাক আঁতৰাই দিছোঁ অলপমান ৰূপমদাক সহায় কৰি দিছোঁ এইটো যিটো চাইজৰ শিল মই আপোনালোকক দেখুৱাইছোঁ ইয়াতকৈ আচলতে বহুত ডাঙৰ শিল বৰষুণ হৈছিলে কিন্তু যিহেতুকে শিল বৰষুণ হৈ থকাৰ সময়ত আমি বাহিৰলৈ ওলাই আহিব পৰা নাছিলোঁ গতিকে অৰিজিনেল চাইজটো আপোনালোকক দেখাব নোৱাৰিলোঁ আৰু এই ৰূপমদাৰ গাড়ীখন বৰ ধুনীয়া লাগিছে এনেকুৱা লাগিছে যেন পাতবিলাক কোনোবাই লগাইহে দিছে কিন্তু সৰু গছ আছিলে গাড়ীখনৰ কোনো অপকাৰ হোৱা নাই আপোনালোকক সৰস্বতী পূজাৰ গোটেই দিনটো কেনেকৈ কটালোঁ সেয়া দেখুৱালোঁ এতিয়া ঘৰলৈ উভতি যাম কাইলৈ শ্বুটিং আছে পুনৰ আপোনালোকক লগ পাম এটি বেলেগ ভিডিঅ'ৰ যোগেদি